গুৱাহাটীত আজি বিৰোধী দলৰ মহাবৈঠক 11 বিৰোধী দলে আজি একেলগে বহিব বৈঠকত গুৱাহাটীৰ হোটেল লিলিত আজি সন্ধিয়া বিৰোধীৰ মহাবৈঠক অনুষ্ঠিত হ'ব 2024ৰ লোকসভা নিৰ্বাচনৰ বাবে বিৰোধী শিবিৰক শক্তিশালী কৰাৰ লক্ষ্য বিজেপিৰ অস্থমেধ গতি ৰোধ কৰিবলৈ এক হোৱাৰ চেষ্টা বিৰোধীৰ কংগ্ৰেছৰ নেতৃত্বত একগোট হৈছে ৰাজ্যৰ 11টা বিৰোধী দল ৰিপুণ বৰা অখিল গগৈ লুৰিণ জ্যোতি গগৈ এই মহাজোঁটত অংশ ল'ব বৈঠকলৈ মতা নাই ৰাজ্যৰ অন্যতম বিৰোধী দল এআইডিএফক বিজেপি আৰু এআইডিএফৰ বিৰুদ্ধে একগোট হোৱাৰ চেষ্টা 11 বিৰোধী দলৰ মহাজোঁটত থাকিব কংগ্ৰেছ তৃণমূল কংগ্ৰেছ অসম জাতীয় পৰিষদ ৰাজ্যৰ দল আম আদমী পাৰ্টি চিপিআইএম চিপিআই এম এল আৰ জে ডি এন চি পি আঞ্চলিক গণ মৰ্চা আজি হোটেল লিলিত অনুষ্ঠিত হ'ব বিৰোধীৰ মহাবৈঠক 11টা বিৰোধী দলৰ সৈতে মহাবৈঠক অনুষ্ঠিত হ'ব আৰু 11টা দলে অংশগ্ৰহণ কৰিব মহাজোঁটত থাকিব কংগ্ৰেছ তৃণমূল কংগ্ৰেছ অসম জাতীয় পৰিষদ ৰাজ্যৰ দল আম আদমী পাৰ্টি চিপিআইএম চিপিআই এম এল আৰ জে ডি এন চি পি আৰু আঞ্চলিক গণ মৰ্চা আমাৰো যিহেতু এটা ৰাজনৈতিক দল নিশ্চিতভাৱে যিসমূহ দলে বিজেপিক বিৰোধিতা কৰি আছে তেখেতসকলৰ লগত সৰ্বভাৰতীয় পৰ্যায়ত কেইবালানিও বৈঠক হৈছে আৰু সেই অনুসৰি অসমতো যিসমূহ দলে কিবা কিবি কৰিব বিচাৰে বিজেপিৰ বিৰুদ্ধে তেওঁলোকৰ লগত আজি এটা আলোচনা আমাৰ নিখিল ভাৰত কংগ্ৰেছ কমিটিৰ সাধাৰণ সম্পাদক ডাঙৰীয়াৰ উপস্থিতিত হ'ব ভাৰতবৰ্ষত যেনেকৈ গোটেই বিৰোধী দলসমূহ আজি একত্ৰিত হৈছে সমভাৱাপন্ন ধৰ্মনিৰপেক্ষ দলসমূহ আমাৰ অসমতো সেই প্ৰক্ৰিয়া ইতিমধ্যে আমাৰ আৰম্ভ হৈছে গতিকে এই কথা এই মিটিং দুখন আৰু জিতেন্দ্ৰ সিং ডাঙৰীয়াৰ এই দুটা দিন ভ্ৰমণ বহুত আমাৰ উল্লেখযোগ্য গুৰুত্বপূৰ্ণ আৰু নিশ্চয়কৈ অহাকালি 4টা বজাত জিতেন্দ্ৰ সিং ডাঙৰীয়াই আমাৰ সভাপতি ডাঙৰীয়াই আপোনালোকক এড্ৰেছ কৰিব আমাৰ গোটেই দুদিনৰ যি কাৰ্যসূচী সেই কথা বতৰাবিলাক ইউ ডি এফক মাতাতকৈ আমি বিজেপিক মাতাই ভাল এতিয়াতো ইউ ডি এফক আমি মাতাতকৈ বিজেপিক মাতাই ভাল তেওঁলোকেতো বিজেপিতকৈও ওপৰত ইউ ডি এফ